ঢকুৱাখানাত শংকৰদেৱ শিশু নিকেতনৰ লখিমপুৰ বিভাগৰ ক্ৰীড়া সমাৰোহ। লখিমপুৰ ধেমাজিৰ 22খন নিকেতনৰ 150 শতাধিক প্ৰতিযোগীৰ অংশগ্ৰহণ। ঢকুৱাখানা শংকৰদেৱ শিশু নিকেতনৰ সহযোগত আজি বিদ্যাভাৰতীৰ অধীনৰ শংকৰদেৱ শিশু নিকেতনৰ লখিমপুৰ বিভাগৰ ক্ৰীড়া সমাৰোহ অনুষ্ঠিত হৈ যায়। দেশৰ আজাদী কা অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি আয়োজন কৰা এই প্ৰতিযোগিতাত বিশেষকৈ দবা আৰু যোগাসনৰ প্ৰতিযোগিতা আয়োজন কৰা হয়। লখিমপুৰ আৰু ধেমাজি জিলাৰ বিভিন্ন প্ৰান্তৰ 21খন নিকেতনৰ শিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰা এই প্ৰতিযোগিতাৰ উদ্বোধন কৰে লখিমপুৰ বিভাগৰ খেল প্ৰমুখ ৰঞ্জিত শইকীয়া। ইফালে এই ক্ৰীড়া সমাৰোহত ঢকুৱাখানা শংকৰদেৱ শিশু নিকেতনৰ প্ৰধান আচাৰ্য বনমালী হুদ, নিকেতন পৰিচালনা সমিতিৰ সভাপতি জয়চন্দ্ৰ হাজৰিকাকে প্ৰমুখ্য কৰি বহুকেইজন বিশিষ্ট ব্যক্তিও উপস্থিত থাকে। আজি শংকৰদেৱ শিশু নিকেতন ঢকুৱাখানাত লখিমপুৰ বিভাগৰ মানে লখিমপুৰ জিলাৰ আৰু ধেমাজি জিলাৰ অন্তৰ্গত শংকৰদেৱ শিশু নিকেতনসমূহৰ ছাত্ৰ ছাত্ৰীসমূহৰ মাজত যোগাসন আৰু দবা খেলৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰা হৈছে। ইতিমধ্যে আমাৰ ইয়াত 21খন বিদ্যালয়ৰ 126জন ছাত্ৰ ছাত্ৰী আৰু 20গৰাকী আচাৰ্যই অংশগ্ৰহণ কৰিছে। ইয়াৰ উপৰিও খেল পৰিচালক হিচাপে প্ৰায় 18জন খেল পৰিচালক হিচাপে অংশগ্ৰহণ কৰিছে। প্ৰতিযোগিতাসমূহ চলি আছে আৰু এতিয়াও বহু ছাত্ৰ ছাত্ৰী প্ৰতিযোগী আহি আছে এই মুহূৰ্তলৈকে। এই প্ৰতিযোগিতাখন হয় এই প্ৰতিযোগিতা আমাৰ প্ৰতি বছৰে অনুষ্ঠিত হয়। এই প্ৰতিযোগিতাত যিসকলে প্ৰথম স্থান লাভ কৰিব তেওঁলোকে আমাৰ অসম ভিত্তিক ষ্টেট লেভেল যি খেল হ'ব হোজাইত অনুষ্ঠিত হ'ব। হোজাইতে প্ৰথম স্থান লাভ কৰা সকলো ছাত্ৰ ছাত্ৰীয়ে তাত অংশগ্ৰহণ কৰিব আৰু তাতো যিসকলে প্ৰথম স্থান লাভ কৰিব তেওঁলোকে ৰাষ্ট্ৰীয় পৰ্যায়ত যি খেলসমূহ অনুষ্ঠিত হয় এই খেলত অংশগ্ৰহণ কৰিব। ইয়াৰ বাবেই এই মূলতঃ এই খেল প্ৰতিযোগিতা অনুষ্ঠিত কৰা হৈছে। লখিমপুৰ বিভাগৰ উদ্যোগত অৰ্থাৎ লখিমপুৰ জিলা আৰু ধেমাজি জিলা এইখন জিলাৰ পৰা আমাৰ ইয়াত ভালসংখ্যক ছাত্ৰ ছাত্ৰী আছে যিসকল আজি দবা খেল আৰু যোগাসন প্ৰতিযোগিতাৰ কাৰণে উপস্থিত হৈছে। আমি এই তেখেতলোকক আদৰণি জনাবলৈ পাই অভ্যৰ্থনা জনাবলৈ পাই অত্যন্ত সুখী হৈছোঁ। নিকেতনৰ পৰিচালনা সমিতিৰ মাতৃভাৰতী আচাৰ্য আচাৰ্য সকলোৱে আমি তেওঁলোকৰ যি আতিথ্য আতিথ্যত জড়িত হৈ আছোঁ।